কলিয়াবৰৰ ৰাজপথত দুৰ্বৃত্তৰ সন্ত্ৰাস, নৈশবাসলৈ ধাৰাসাৰ শিলাবৰ্ষণ, দুৰ্বৃত্তৰ যোৰহাটৰ পৰা গুৱাহাটী অভিমুখী ত্ৰিশূল ট্ৰেভেলছৰ এখন নৈশবাছ শনিবাৰে নিশা সন্মুখীন হল অবাঞ্ছিত পৰিস্থিতিৰ। যাত্ৰীসকলে নিশাৰ আহাৰ গ্ৰহণ কৰি জখলা বন্দৰৰ পৰা মাত্ৰ কেইমিটাৰমান অহাৰ পিছতেই শিলগুটি নিক্ষেপ কৰে দুৰ্বৃত্তৰ দলে। দুৰ্বৃত্তই দলিওৱা শিলগুটি নৈশবাছৰ গ্লাছ ভাঙি ভিতৰত পৰে। এটি শিশুসহ তিনিগৰাকী যাত্ৰী সামান্য পৰিমাণে আহত হৈছে এই ঘটনাত। যেতিয়া ঘাংগে মাৰিলে পটককৈ পাথৰটো মাৰিলে পাথৰটো ভাগি গ'ল, অলপ ওপৰত পৰিলে, তলত শুই থকাৰ কাৰণে সেইটো দুখ নাপালে যেনিবা। কিন্তু বহুত ডাঙৰ ইয়াত অকণমান মানে কাটিলে অকণমান তেজ ওলাইছিলে বাৰু। নিশা প্ৰায় ডেৰ বজাত সংঘটিত হয় এই ঘটনা। তিনিজন যুৱকে শিলগুটি নিক্ষেপ কৰা দেখা পাইছিল বাছখনৰ পৰিচালক আৰু যাত্ৰীয়ে। শিলগুটি দলিয়াই সেই মুহূৰ্ততে ঘটনাস্থলীৰ পৰা পলায়ন কৰে যুৱক কেইজনে। লগে লগে ঘটনাস্থলীত জখলা বন্ধা আৰক্ষী উপস্থিত হয়। তদন্ত কৰিছে যদিও এতিয়ালৈকে কোনো লোককে কৰায়ত্ত কৰিব পৰা নাই জখলা বন্ধা আৰক্ষীয়ে। ইফালে কিছু পলমকৈ হলেও বাছখনে পুনৰ গুৱাহাটীলৈ বুলি যাত্ৰা আৰম্ভ কৰে। এই ঘটনাক লৈ বাছ যাত্ৰীসকলৰ মাজত আতংকৰ সৃষ্টি হয়। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।